বন্ধুসকল, আপোনালোকে চাই আছে খগেন্স ব্লগ। খগেন্স ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি ভিডিঅ'টো অকণমান বেলেগ ধৰণৰ হ'ব। এতিয়া মই ওলাইছোঁ, 5টা বাজিছে। এই 5টা বজাতে এতিয়া কৰোণাৰ সময়, কাৰণ 12টা বজাৰ পৰা আকৌ মানুহ ঘৰত থাকিবহি লাগিব। গতিকে মই আজি অকণমান বেলেগ এটা প্লানিং কৰিছোঁ। ভিডিঅ'টো কণ্টিনিউ কৰি যাওক। আপোনালোকক মই এতিয়া নকওঁ ক'ত যাম কি কৰিম, আহক ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। বন্ধুসকল, এতিয়া আমি গুচি আহিলোঁ। মিষ্টাৰ ৰাজাই মাতিলে মুঠতে আহিলোঁ। ক'লৈ যাম কি কথা গম নাপাওঁ। ইয়াত আহি এয়া গম পাইছোঁ, আমাক দ্বীঘাটলৈ লৈ আহিছে। দ্বীঘাটলৈ আমি আহি আছোঁ আৰু মিষ্টাৰ ৰাজাই মতাৰ উদ্দেশ্যটো কি সেইটো আপোনালোকে তাত বুজি পাব। আমি গৈ পোৱাৰ পিছত সকলো বুজি পাব। আপোনালোকে মাত্ৰ চাই থাকক। আৰু এয়া দ্বীঘাত আমি সোমালোহিয়ে, এই জেগাটো পাৰ হৈ গৈ আৰু বেছি নাই, আমি পামগৈ। তাৰপিছত এতিয়া জেগাটোৰ পৰিৱেশ আপোনালোকে দেখিছে, সঁচাকৈ ৰাস্তাটো গৈ বহুত ভাল লাগিছে। যদিও শিলৰ ৰাস্তা, খলভমা ৰাস্তা, কিন্তু বহুত ভাল লাগিছে পৰিৱেশটো। আমি অকল মাত্ৰ 3 জনেই আৰু এই ৰাস্তাটোত কোনো মানুহ লগ পোৱা নাই আমি। আৰু বন্ধুসকল, আৰু এই ভিডিঅ'ৰ পিছত আৰু খুব মজা মজা ব্লগ আহি আছে, আপোনালোকে দেখা পাব। সম্পূৰ্ণ এণ্টাৰটেইনমেণ্ট পাব আপোনালোকে, খালি মোৰ ভিডিঅ'বোৰ চাই থাকিব। অঁ, আপোনালোকে মোৰ ভিডিঅ' চাইছে ঠিকেই, কিন্তু সকলোৱে নহয়, কিছুমানে ছাবস্ক্ৰাইব নকৰাকৈয়ে মোৰ ভিডিঅ' চাই আছে। বেয়া কথা, ছাবস্ক্ৰাইব কৰি দিব। বাৰে বা তলা নামি গুচি আহিলো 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 আয়া বন্ধুসকল, এতিয়া আমি আহি পাই এয়া দ্বীঘাৰ এই শিলকেইটা দেখিছে নহয়, দ্বীঘাৰ মাজৰ এই দুইফালে দুখন নৈ, আমি 3টা আহিছোঁ, মানস, মই আৰু ৰাজা। আহি এই মাজৰ এই নিৰ্জন ঠাইটুকুৰা বহুত ভাল লাগিলে। এই শিলকেইটা আপোনালোকে দেখিছে, শিলৰ লেখীয়া মনটো গধুৰ কৰিব লাগে। মনটো মোৰ কিবা হৈ আছিলে, সেইকাৰণে এই শিলটোৰ ওপৰত বহি লোৱা সেইটো উদ্দেশ্য আছে। আৰু বিশেষকৈ আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব। বেলেগ ধৰণৰ মানে কি, আপোনালোকেই জানেই যে মিষ্টাৰ ৰাজাৰ লগত অকণমান ভুল বুজাবুজিৰ কাৰণে, অকণমান ভুল বুজাবুজিৰ কাৰণে যিখিনিকৈ এতিয়া পালেগৈ, মই কি ক'ম, মনত বহুত দুখ পাইছোঁ। আচলতে সঁচাকৈ এইটো অকণমান ভুল বুজাবুজি, এইটো মই আগতে কথাটো কৈ লৈছোঁ, তাৰপৰা ৰাজাক সম্পূৰ্ণ ধুনীয়াকৈ তেওঁ ক'ব বুজাই, মইনো কি ক'ম। আচলতে যিটো ভিডিঅ'ৰ ওপৰত আপোনালোকে এই মন্তব্যবিলাক দিছে, সেই ভিডিঅ'টো এনেকুৱা আছিলে, ৰাজাৰ গাটো দুখ নাই, মোৰ গাটো দুখ নাই, বা মানসৰ গাটো দুখ নাই, অকণমান জাষ্ট ভুল বুজাবুজি। সেই ভুল বুজাবুজি কৰি দিলে কোনোবা এটা দুষ্ট চক্ৰই। সঁচা, আমি এখন ভিডিঅ' শ্বৰ্ট ফিল্ম বনাইছিলোঁ, আৰম্ভ কৰিছিলে ৰাজাই, সেইখিনিলৈকে ঠিকেই আছে। কিন্তু ৰাজা নামৰ এটা চৰিত্ৰ আছিলে ইউটিউবৰ ওপৰত, আমি কিবা ৰাজাৰ বিষয়ে খুব বেয়াকৈ কথা পাতিব লাগে, সেই ৰাজাৰ চৰিত্ৰটো ৰাজাক দিয়া আছিলে, কিন্তু কিবা কাৰণত ৰাজাই সেই চৰিত্ৰটো কৰিব নোৱাৰিলে। অৱশেষত গৈ সেই কল ৰেকৰ্ডিংটো, যিটো মোবাইলৰ কল ৰেকৰ্ডিং, সেই কল ৰেকৰ্ডিংটো কোনোবা দুষ্ট চক্ৰই ৰাজাৰ হাতত দি দিলে। আৰু মই এইকণতে অকণমান দুখ পালোঁ, ৰাজাই অন্ততঃ ফোন এটা যদি কৰি সুধিলেহেঁতেনে এই কল ৰেকৰ্ডিংটো আপোনালোকক দিয়াৰ আগত, তেতিয়া ইমানখিনিলৈ নাযায়েই। কিন্তু যে কি নহওক, কোনোবা দুষ্ট চক্ৰ এইটো কৰিলে, তাৰপিছত গৈ এইখিনি পালে। প্ৰথমে মই মোৰ তৰফৰ পৰা এই ভুলখিনিৰ কাৰণে ৰাজাৰ ওচৰত ক্ষমা বিচাৰিছোঁ। আচলতে আপুনি মোক ক্ষমা খুজিবলগীয়া তেনেকুৱা কোনো প্ৰশ্নই নাহে কেতিয়াও, কাৰণ আপুনি মোতকৈ যথেষ্ট জ্যেষ্ঠ হয়, এজন জ্যেষ্ঠ ব্যক্তি, গতিকে আপুনি ক্ষমা খোজাৰ ইয়াত প্ৰশ্ন নাহে। কিন্তু কথাটো হ'ল যে কি, যে এটা বহুত ডাঙৰ ভুল বুজাবুজি বুলিয়ে কয় এতিয়া আপোনালোকে যি বুলি ভাবে, কি হৈ যায় যে মানুহৰ মানে কি, কিবা এটা ক্ষেত্ৰত যেতিয়া কোনোবাই কিবা এটা কাম কৰিবলৈ আগবাঢ়ি যায়, তাত তলফালৰ পৰা শিলগুটি মৰা মানুহ বহুত থাকে। আজিৰ তাৰিখত খগেন দাই হয়তো ইউটিউবত কাম কৰিম বুলি ওলাই আহিছে, তাৰ কাৰণে হয়তো খগেন দাক বেয়া পোৱা মানুহ যথেষ্টখিনি থাকিব পাৰে।
তেখেতৰ ঘৰৰ ওচৰ পাজৰৰ মানুহ থাকিব পাৰে। হয়তো সেই ব্যক্তিসকলৰ মনত খগেন্দাৰ প্ৰতি এটা বেয়া ভাৱ থাকিব পাৰে, তাৰ কাৰণে তেওঁলোকে খগেন্দাক মোৰ সৈতে বা আমাৰ টীমটোৰ সৈতে বেয়া কৰিবৰ কাৰণে হয়তো চাগে এনেকুৱা কিবা কিবি কথা ওলাবও পাৰে। গতিকে সেই ক্ষেত্ৰত মোৰ ক'ব লগা কোনো কথা নাই। বাকী যি কি নহওক, মই যিটো কল ৰেকৰ্ডিং পাইছিলোঁ মই ব্যক্তিজনৰ নামটো ক'ব নিবিচাৰোঁ, কাৰণ আৰু এটা দীঘল কণ্ট্ৰভাৰ্চি হৈ যাব আৰু পৰাপক্ষত মই কণ্ট্ৰভাৰ্চিৰ পৰা ৰাম ৰাম আঁতৰি থাকিব বিচাৰিছোঁ, মই সেইবিলাক নিবিচাৰোঁ। এতিয়া তেওঁ মোক কল ৰেকৰ্ডিংটো দিলে আৰু মই পালোঁ, তেখেতে ক'ত পাইছে সেইটো মই নাই সোধা তেখেতক, আৰু সোধাৰ মোৰ ছাবজেক্টটো নহয়, এইটো মই নাই বিচৰা তেখেতক। এতিয়া সেই কল ৰেকৰ্ডিংটো মইতো সঁচা বুলিয়েই ভাবিম, বা আপোনালোকে যেনেদৰে শুনিছে সেইখিনি এজ এ অডিয়েঞ্চ আপোনালোকেও নিশ্চয় সঁচা বুলিয়েই ভাবিব। বা আজি যদি মোৰ ঠাইত আপুনি হোৱা হ'লেও আপোনাৰ বিষয়ে যদিহে আমি মানছে মই বা বেলেগ কোনোবা এজনে মই যদি এনেকৈ এটা স্ক্ৰিপ্টত আমি কথা কৈ থাকিলোঁ হয়, ডায়লগ কৈ থাকিলোঁ হয়, সেইটো আপুনি কল ৰেকৰ্ড বুলিয়ে ভাবিলে হয় যেনেকৈ ইয়াত ওলাইছে। গতিকে এইখিনিত এওঁলোকে এতিয়া কোৱা মতে সেইটো শ্বৰ্ট ফিল্মৰ ৰেকৰ্ডিঙেই আছিলে, যিখন শ্বৰ্ট ফিল্মত মই অভিনয় কৰিব গৈছিলোঁ কিন্তু মোৰ কিছু মানে অসুবিধা আছিলে, সেইখিনিৰ কাৰণে মই তাত নকৰিলোঁ, সেইখন শ্বৰ্ট ফিল্মত মই অভিনয় নকৰিলোঁ, মই আধাতে এৰি গুচি আহিছিলোঁ। এতিয়া তেওঁলোকে তাৰ পাছত স্ক্ৰিপ্টটো বদলাই দিছিলে আৰু সেই স্ক্ৰিপ্টটো বদলাই তেওঁলোকে সেইটো কাহিনীত হয়তো মোৰ নামত কিবা বেয়াকৈ ওলাইছিলে চাগে, সেইটোও মই নাজানো কি কাৰণে কিহৰ কাৰণে আচলতে এনেকুৱা কল ৰেকৰ্ডিং কমাইছে, সেইবোৰ আৰু এতিয়া মই বিচাৰি থকাৰ মোৰ কোনো মানে প্ৰয়োজন বুলি মই নাভাবোঁ। যি কি নহওক, তাক খগেন্দাহঁতে কোৱা কথাটো মই মানিবই লাগিব, কাৰণ তেওঁলোকক বহুত আগৰ পৰা পাইছোঁ আৰু মই পৰাপক্ষত মোৰ বিশ্বাস তেওঁলোকে নিশ্চয় মিছা কথা ক'ব নালাগে আৰু মিছা নাই কৈছে কেন কিয় মিছা কথা, যদি মিছা কৈছে ভগৱানে দেখিছে, আৰু ওপৰলা আছে মই ভগৱানৰ ওপৰতে এৰি দিম। কিন্তু আপোনালোকক মই এটাই অনুৰোধ জনাওঁ যে আপোনালোকে আৰু এই ব্যক্তিজনক ইমান বেছি গালি নাপাৰিব, গালি গালাজ নকৰিব, কাৰণ খগেন্দা বহুত বেছি ভাগি পৰিছে। মানুহজনে কি হৈছে, যেতিয়া মানে তেখেতক আপোনালোকে গালি পাৰিব ধৰিলে যে তেখেতক অলপ মানে টানকৈ কথাবিলাক ক'লে, তেতিয়া তেখেতে মানে মনত মানে বহুত আঘাত পালে, জীৱনত কেতিয়াও দুখ মানে এনেকৈ মানুহৰ পৰা গালি নুশুনা মানুহ, তেতিয়া কষ্ট পালে আৰু মোক ফোন কৰিলে যে এনেকৈ তেনেকৈ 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 তেনেকৈ, তেতিয়া মোৰ বহুত বেছি বেয়া লাগিলে, মোৰ অন্তৰখনে বহুত আঘাত পালে। তাৰ পাছত কি হ'ল, এতিয়া এওঁলোকে মই বোলো বাদ দিয়ক, ইমান বেছি এইবোৰ ভাবি নাথাকিব, ভিডিঅ' বনাই যাওক, আৰু যদিহে আপোনালোকে কোৱাৰ দৰে কথাখিনি এনেকুৱাই হয়, শ্বৰ্ট ফিল্মৰ ৰেকৰ্ডিঙে হয়, তেনেহ'লে আৰু ইয়াত মোৰ বেয়া পাব বুলিবলৈ মোৰ কোনো কথা নাই। গতিকে মই তাত বেয়া পাই থকা নাই, গতিকে এইবিলাক ভাবি থাকিবৰ মোৰ কোনো প্ৰয়োজন নাই, আপোনাৰো প্ৰয়োজন নাই, আপুনি আপোনাৰ কাম কৰি যাওক। এতিয়া তেওঁলোকে তাৰপিছত ভিডিঅ' বনাই গ'ল, খগেন্দাই ভিডিঅ' অলৰেডি দুটা এৰিলে তাৰপাছতো, কিন্তু সেই ভিডিঅ'কেইটাটো মানে কি আমাৰ অতি মৰমৰ আচলতে, মোৰ শুভাকাংক্ষী বুলিয়ে কয় বা মোৰ অনুৰাগী বুলিয়ে কয় বা আমাৰ মিষ্টাৰ ৰাজাৰ পৰিয়ালৰ সদস্য বুলিয়ে কয়। আপোনালোকে আচলতে মই জানো আপোনালোকে সেয়া কোনো স্বাৰ্থৰ কাৰণে কৰা নাই, আপোনালোকে কোনো সেয়া হয়তো মোক বেয়াকৈ কোৱাটো আপোনালোকৰ সহ্য নহ'লে, মই জানো সেই কথা, আপোনালোকে মোক বহুত বেছি ভাল পায়, বহুত বেছি মৰম দিছে আৰু সেইকাৰণে আপোনালোকে মোক বেয়াকৈ কোৱাটো সহ্য নহ'লে, তাৰ কাৰণে গৈ আপোনালোকে খগেন্দাক অলপ টানকৈ কথা ক'লে। যি কি নহওক, যি হ'ব লগা আছিলে হৈ গ'ল আৰু মই ভাবোঁ বৰ্তমান সময়ত আৰু এই ব্যক্তিকেইজনক বেয়াকৈ কোৱাৰ কোনো প্ৰয়োজন ইয়াত নাই, তেওঁলোকক যিখিনি ক'ব লগা আছিলে আপোনালোকে ক'লে অলৰেডি, আৰু বাদ দিয়ক আচলতে এইটো চেপ্টাৰ ইমানতে সামৰণি মাৰক। মোৰ চাই চাই বেয়া লাগিছে, আপোনালোকে আচলতে বহুত টানকৈ কৈছে, খোলা মানুহ, খোলা কথা কৈছোঁ, মানে অন্তৰত বহু আঘাত পাওঁ যেতিয়া এওঁলোকে মনত দুখ পায় কষ্ট পায় মোক যেতিয়া ফেকুৰি ফেকুৰি দুটামান কথা কয় ন, সেই সময়খিনিত মোৰ এই ইয়াত মানে লাগি যায়, আৰু ইয়াত যেতিয়া লাগি যায় কি ক'ম মানে, বেছি বকিছোঁ চাগে, ভিডিঅ'টো বহুত বেছি দীঘল হৈ গৈ আছে। বাকী সেইটোৱে ক'লোঁ, বেছি আৰু আপোনালোকে ৰাফকৈ একো নক'ব, খগেন্দাক আৰু মানসক দুয়োজনকে আপোনালোকে আপোনালোকৰ সেই আগৰ মৰমবোৰ আকৌ দিয়ক, তেওঁলোকক আঁকোৱালি লওক, তেওঁলোকক ভিডিঅ' বনাই যাবলৈ উৎসাহ দিয়ক, আৰু অনাগত দিনত যাতে এনেকুৱা ধৰণৰ ভুল আকৌ নহয়, কেতিয়াও ভুল বুজাবুজি নহয়, তাৰ কাৰণে আপোনালোকে অনুপ্ৰেৰণা দিয়ক, কাম কৰি যাবলৈ উৎসাহ দিয়ক, আৰু সেইবোৰে এজন ব্যক্তিৰ কাৰণে আচলতে কি হ'ব আৰু সেয়াই লাগে, আৰু একো নালাগে জীৱনত, নহয় জানো খগেন্দা কি কয়। গতিকে মোৰ ফালৰ পৰা সম্পূৰ্ণৰূপে মই এই কণ্ট্ৰভাৰ্চিটো এণ্ড কৰিছোঁ আৰু পৰাপক্ষত মই কি ক'ম, কি ক'ম মানে কি ক'ম আৰু কি ক'ব আৰু, বাকী খগেন্দাৰ নকওঁ আৰু এতিয়া মোৰ ভিতৰত। বন্ধুসকল, মই আপোনালোকক কাতৰে অনুৰোধ কৰিছোঁ, আজিৰ পৰা সেই চেপ্টাৰ বাদ দিয়ক আৰু মোৰ ৰাজাতকৈ বহুত পিছত তেওঁলোকৰ পৰা শিকি মই এই জগতখনলৈ আগবাঢ়িছোঁ, ইউটিউব জগতখনলৈ আগবাঢ়িছোঁ। গতিকে আপোনালোকে মোক এই ইউটিউব জগতখনলৈ আগবাঢ়ি যোৱাত অনুপ্ৰেৰণা যোগাওক, নহ'লেতো মোৰ একো উপায় নাই। নিশ্চয় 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 আপোনালোকে আজিৰ পৰা মৰম দিব তেখেতক, আগৰ নিচিনাকৈ আগৰ সেই মৰমসমূহ
খগেন্দা বন্ধুসকল সেইবোৰ মৰম দিব। গালি গালাজ বহুত পাৰিলে আৰু বাদ্য গীতা গালি গালাজ নকৰিব, মোৰ বেয়া লাগে মানে। মোতকৈ এজন জ্যেষ্ঠ ব্যক্তিক যেতিয়া আপোনালোকে গালি পাৰি থাকে মোৰ অন্তৰখনো আঘাত পায়। ইমান ডাঙৰ মানুহজনক কিন্তু কেনেকৈ মানে মই এইখিনি সহ্য কৰিম। সেইকাৰণে আচলতে মই ভাবিলোঁ যে আপোনালোকে হয়তো তেওঁলোকে ক'লে বিশ্বাস নকৰিবও পাৰে, মই কথাকেইটা মোৰ নিজৰ মুখৰে কওঁ। আৰু সেইকাৰণে আজি এই নিৰিবিলি ঠাইটোকালৈ আহিলোঁ আৰু তেওঁলোককো অলপ মাইণ্ডটো ফ্ৰেছ কৰাম বুলি আনিলোঁ। তেওঁলোক বহুদিন ওলাই সোমাই যাব পৰা নাই, মনৰ আঘাত ওলাব নোৱাৰা হ'ল মানুহৰ আগত। মানুহে লগ পালেই তেওঁলোকক মানে সোধে বহুতে কিবা কিবি, বোলো বলক আজি চব একেবাৰে ফিনিছ কৰি দিওঁ। সেইটো কাৰণে তেওঁলোকক আজি মই ইয়ালৈ লৈ আহিলোঁ আৰু আনি বৰ্তমান এয়াই আৰু। বাকী লগতে এটা কথা কৈ থওঁ, মই এটা বস্তু তোমাৰ পৰা শিকিলোঁ বা তোমাৰ এটা বস্তু ধৰা পৰিলে, তোমাক যে মানুহবিলাকে ইমান ভাল পায়, তোমাৰ ছাবস্ক্ৰাইবাৰবিলাকে ইমান ভাল পায়, এই ভিডিঅ'টোত ধৰা পৰিলে সেইটো মোৰ ভাল এটা অভিজ্ঞতা হৈ গ'ল। কিন্তু তাকে আৰু মানে কি, সেয়া আমাৰ মৰম আচলতে। আমি বছৰ বছৰ ধৰি যিহেতু ইউটিউবত কাম কৰি আহিছোঁ আৰু ৰাইজৰ মৰমতকৈ ডাঙৰ আৰু একো হ'ব নোৱাৰে আচলতে। কি কয় হগেন দা, ৰাইজৰ মৰমতকৈ ডাঙৰ এখন পৃথিৱীত আৰু একো হ'ব নোৱাৰে। আপোনালোকৰ এটা এটা মৰম লগা কমেণ্টে আচলতে মোৰ হৃদয়খন চুই যায়। আৰু আপোনালোকে যে খগেন্দাক ইমান টানকৈ ক'লে, আচলতে সেইটো মই আপোনালোকক মই ভুল কৰিছে বুলিও নকওঁ, যিহেতু মোক আপোনালোকে মানে মোক কোনোবাই টাৰ্গেট কৰি বেয়াকৈ কৈছে, মোৰ বিষয়ে বেয়াকৈ কৈছে, তেতিয়া আপোনালোকৰ খং নিশ্চয় উঠিব, সেইটো মোৰো উঠিব। আৰু বাৰু সেইবোৰ চেষ্টা আৰু দীঘলীয়া নকৰোঁ, যি কি নহওক বাকী এতিয়া আপোনালোকে ভিডিঅ'টোৰ মজা লওক। বাকী বন্ধুসকলক হয় বন্ধুসকল কথাটো হয় আৰু ভিডিঅ'টো দীঘলীয়া কৰিব বিচৰা নাই, যথেষ্ট দীঘলেই হৈছে। কি ক'ম, ৰাজাৰ সকলো ইউটিউবৰ পৰিয়ালে মোক যাতে ছাপৰ্ট কৰে, ইমানকে কৈ আজি এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।